আৰু ট্ৰেইনিংটো হে বিএলএছ দিন হ'ব আৰু ফুল ফেচিলিটি থাকিব আগত যেন আগত হয়তো কম আছিলে এতিয়া অলপ বেছি ভাল ফেচিলিটি হ'ব পাৰে যিহেতু এতিয়া আসাম পুলিচৰ আণ্ডাৰত গ'ল আৰু এমাহ মানে চাকৰি কৰাৰ পিছত এখন চাৰ্টিফিকেট দিয়ে চাৰ্টিফিকেটখন লৈ ঘৰলৈ গুচি আহিব লাগে কিন্তু তেনেকুৱা নমস্কাৰ মোৰ লগত বৰ্তমান এজন হোমগাৰ্ডত চাকৰি কৰা বিষয় আছে তেওঁ গোটেইখিনি কথা ক'ব হোমগাৰ্ডৰ বিষয়ে ইয়াৰ ট্ৰেইনিং কিমান দিন বা ইয়াৰ চেলাৰী কিমান হোমগাৰ্ডটো পাৰ্মানেণ্ট হয়নে নহয় নে হোমগাৰ্ডটো চাকৰি কৰি ঘৰত বহি থাকিব লগা হয় নেকি বা এওঁ হোমগাৰ্ডত কিমান চনৰ চাকৰি মানে কৰিছিলে বা কিমান চনৰ চাকৰি পাইছিলে বা ৰিক্ৰুটমেণ্টত তেওঁ অংশগ্ৰহণ কৰিছিল নে কেনেকুৱা কি ধৰণৰ হয় হোমগাৰ্ডৰ ছিলেকশ্যন প্ৰচেছটোৰ বিষয়ে বা নতুনকৈ যিহেতু হোমগাৰ্ডৰ ভেকেঞ্চি আহি আছে গোটেইখিনি কথা জানিবলৈ পাব মোৰ এই ভিডিঅ'টো আপুনি কণ্টিনিউ চাই থাকিব যদিহে আসাম হোমগাৰ্ডত চাকৰি কৰিম বুলি যদি ভাবিছে যদিহে সপোনৰ চাকৰিটো আপোনালোকে ল'ম বুলি ভাবিছে হোমগাৰ্ডত তেনেহ'লে ভিডিঅ'টো একদম স্কিপ নকৰাকৈ আৰম্ভৰ পৰা শেষলৈকে চাই থাকিব পোনপ্ৰথমতে তোমাক বহুত বেছি ধন্যবাদ দিছোঁ মোক এইকণ মূল্যৱান সময় দিয়াৰ কাৰণে এতিয়া তুমি কোৱা হোমগাৰ্ডত তুমি কিমান চনৰ চাকৰি পাইছিলা মই 2011 চনত কৰিছিলোঁ হয় মৰিগাঁও পুলিচ ৰিজাৰ্ভত ইণ্টাৰভিউ দিছিলোঁ আৰু হোমগাৰ্ডত তুমি কেনেকুৱা ইণ্টাৰভিউ হৈছিলে মানে সেই সময়ত দৌৰ হৈছিল নে এক্সাম হৈছিল নে কেনেকুৱা কি হৈছিলে এক্সাম হৈছিলে ৰানিঙো হৈছিলে ৰিটেন হৈছিলে মেডিকেল হৈছিলে সকলোবোৰে হৈছিলে মানে তোমাৰ ৰিক্ৰুটমেণ্টৰ ৰানিং দৌৰ মেডিকেল গোটেইকেইটা হৈছিলে পাছ কৰাৰ পিছত তুমি মানে মেৰিটত তোমাৰ নাম আহিলে পাছ কৰাৰ পিছত মোৰ মেৰিট লিষ্টত নাম আহিছিলে তাতে পুলিচ হিচাপত নাম মাৰি থৈছিলে মেৰিট লিষ্টত তাৰপৰা অহাৰ পিছত আৰু মেৰিট লিষ্টত নাম অহাৰ পিছত আমি আকৌ জইন কৰিলোঁ আৰু হয় হোমগাৰ্ডৰ বিষয়ে তুমি অলপমান ভালকৈ কোৱাচোন যিহেতু হোমগাৰ্ডৰ ভেকেঞ্চি আহি আছে বহুতে হয়তো হোমগাৰ্ডৰ বিষয়ে নাজানে ময়ো আগতে জনা নাছিলোঁ কিন্তু হোমগাৰ্ডৰ বিষয়ে তুমি অলপমান ভালকৈ বুজাই দিয়া যাতে হোমগাৰ্ড কেনেকুৱা কি বা ইয়াৰ ডিউটি কেনেকুৱা হয় আচ্ছা হোমগাৰ্ডটো হ'ল মানে বস্তুটো মানুহে বহুত মানুহে কৈ থাকে যে ছমাহীয়া ডিউটি একচুৱেলি ছমহীয়া ডিউটি কিন্তু কথা হ'ল কি মানুহে ছমাহ কৰি ছমাহ ঘৰত বহিব নালাগে অতি বেছি 10 বা 15 দিন বহিব লাগে তাৰপিছত আকৌ মানে অনলাইনত নাম আহিলে আকৌ পোষ্টিং পাই যায় আমাৰ বিশেষকৈ আমাৰ নগাঁও ডিষ্ট্ৰিক্টত মানে পোষ্ট বহুত কম মানে ডিউটি পোষ্ট বহুত কম সেইকাৰণে মানে আমাৰ অলপ খেলিমেলি হয় পোষ্টিং পোৱাত কিন্তু কিছুমান জেগাত মানে বহুত পোষ্ট খালী থাকে সেইকাৰণে মানুহবোৰে পায় আৰু হোমগাৰ্ড ডিউটিটো হ'ল এনেকুৱা এটা বস্তু মানে দৰমহাটো বৰ্তমান হ'ল 26,000 আৰু জেগা লৈ 26,000 আৰু মানে ল' এণ্ডাৰ ডিউটি 23,000 দৰমহা আৰু কোম্পানী বা এনেকুৱা অইল ৰিফাইনী কিবাকিবিত কৰিলে ধৰি লওক 26,000 দৰমহাটো পোৱা যায় ডিউটি 8 ঘণ্টা থাকে আৰু বিশেষ তেনেকুৱা একো নাই ভালেই ডিউটিটো হোমগাৰ্ডৰ ডিউটিটো বহুত বেছি বেয়া নহয় আৰু এতিয়া যিসকল লোকে কৰিম বুলি ভাবি আছে খুব ভাল হয় আৰু আসাম পুলিচৰ এতিয়া আণ্ডাৰত আহিলে যেনেকৈ তেখেতলোকে মানে ইণ্টাৰভিউ পাতিব তেনেকেই কৰিব লাগিব কাৰণ আগত অফলাইন আছিলে অফলাইনত বহুত কিবাকিবি হৈ গৈছিলে সেইটো বেলেগ কথা আগৰ যেতিয়া কংগ্ৰেছৰ দিন আছিল তেতিয়া বেলেগ কথা আৰু এতিয়া বৰ্তমান প্ৰচেছটো সম্পূৰ্ণ বেলেগ গতিকে এতিয়া ভালকৈ মানে প্ৰিপেৰেশ্যন কৰিব লাগিব হোমগাৰ্ডত সোমাবলৈ হ'লে আৰু আগৰ নিচিনা নহয় যে ধৰি লওক কিবাকিবি ফাংফুং কৰি ধৰি লওক পায় আজিকালি সেইবিলাক নাই সম্পূৰ্ণ প্ৰচেছ বেলেগ গতিকে আপোনালোকেও সম্পূৰ্ণ মানে একদম যান পান লগাই পেলাই হোমগাৰ্ডত যদি সোমাম বুলি ভাবিছে বহুত ভাল চাকৰি হয় সকলোৱে যে বেটেলিয়ান চাকৰি কৰিব আৰ্মি চাকৰি কৰিব সেইটো নহয় হোমগাৰ্ডো কৰিব লাগিব হোমগাৰ্ডটো বহুত ভাল চাকৰি মই কৰি আছোঁ আজি 2011 চনৰ পৰা তেতিয়া দৰমহা আছিলে 3,500 এনেকৈ বাঢ়ি এতিয়া বৰ্তমান 23,000 হ'ল আৰু ডিউটিবিলাক ভাল থানাত কৰিব লাগে গতিকে এতিয়া আপোনালোকে ভাবি চাওক যে 3,000 টকাৰ পৰা তেওঁ হোমগাৰ্ডৰ চাকৰি কৰি আছিল বৰ্তমান 23,000 আৰু হয়তো সময় সাপেক্ষে আৰু মানে ভেকেঞ্চি বা দৰমহাবিলাক বঢ়াই বঢ়াই গৈ থাকিব এতিয়া যিহেতু ভেকেঞ্চিৰ কথা চিন্তা চৰ্চা চলাই আছে গতিকে ভেকেঞ্চিত তোমালোকে সেই 23,000-9,000 টকা নিদিয়ে হয়তো নিউ ৰিক্ৰুটমেণ্ট পাতিলে ইয়াতকৈ আৰু বেছি ভাল দৰমহা দিব আৰু এতিয়া আগন্তুক মানে বাঢ়িব বুলি ভাবি আছোঁ আৰু 12,000 মান বঢ়াৰ কথা কৈ আছে এতিয়া কি হয় বৰ্তমান চাৰ্কুলাৰ ওলোৱা নাই তেনেহ'লে তোমালোকে কথাখিনি এতিয়া ভালকৈ বুজি পালা হোমগাৰ্ডৰ বিষয়ে বা নতুনকৈ ৰিক্ৰুটমেণ্ট হ'ব খুব সোনকালে হ'ব গতিকে তাৰ কাৰণে প্ৰিপেৰেশ্যন প্ৰস্তুতি ভালকৈ চলাই থকা কিন্তু এইটো নাভাবিবা যে হোমগাৰ্ডত আগতে অফলাইন হৈছিলে এইবাৰ অফলাইন হ'ব এইবাৰ অফলাইন নহয় এইবাৰ পুনৰ অনলাইন হ'ব যিহেতু হোমগাৰ্ডটো এতিয়া অসম পুলিচৰ আণ্ডাৰত গুচি যোৱা হ'ল গতিকে সেই অসম পুলিচৰ ৰিক্ৰুটমেণ্টত যিহেতু কোনো এটা বা ৰিক্ৰুটমেণ্টত তেওঁলোক কোনো এটা ছিলেকশ্যন নাই যে ৰিটেন বা তেওঁলোকে ফিজিকেল নিদিয়াকৈ চাকৰি হয় গতিকে এই হোমগাৰ্ড যিটো ৰিক্ৰুটমেণ্ট আহি আছে সেই ৰিক্ৰুটমেণ্টতো তেওঁলোকৰ এক্সাম থাকিব বা ৰিটেন টেষ্ট থাকিব বা তেওঁলোকৰ ভাইবাৰ থাকিব পাৰে হয়তো তেওঁলোকৰ ফিজিকেল টেষ্টো থাকিব পাৰে কিন্তু হোমগাৰ্ডত যদিহে চাকৰি কৰিব বিচাৰিছে তেনেহ'লে প্ৰস্তুতি একদম আগত লাগিব মানে তোমালোকে ৰানিং লং জাম্প ফিজিকেলে হওক বা ৰিটেনৰ কাৰণে হওক আৰু হোমগাৰ্ডৰ কাৰণে তোমালোকৰ মেডিকেলো হ'ব গতিকে তেওঁ যিহেতু মেডিকেল পাছ কৰি হোমগাৰ্ডত চাকৰি পাইছে গতিকে আৰু অলপমান কোৱা যদি হোমগাৰ্ডৰ বিষয়ে তোমাৰ যিহেতু অভিজ্ঞতা আছে হোমগাৰ্ডত চাকৰি কৰি আছে আৰু এতিয়া তোমাৰ পোষ্টিং কিমান দিনমানৰ পিছত হ'ব হোমগাৰ্ড মোৰ 15 আগষ্টৰ পিছতে হ'ব আৰু এতিয়া মানে বহুত চেনেলত মই চাই আছোঁ মানুহে কৈ যে 6 মাহ মানে চাকৰি কৰাৰ পিছত এখন চাৰ্টিফিকেট দিয়ে চাৰ্টিফিকেটখন লৈ ঘৰলৈ গুচি আহিব লাগে কিন্তু তেনেকুৱা কোনো ধৰণৰ চাৰ্টিফিকেট নিদিয়ে 6 মাহ পাৰ হোৱাৰ পিছত ট্ৰেইনিং হয় 42 দিন 42 দিন ট্ৰেইনিং হোৱাৰ পিছত আপোনাৰ যিখন চাৰ্টিফিকেট দিব সেইখনৰ মানে ভেলিডিটি থাকে 4 বছৰ মানে 4 বছৰৰ পিছত আকৌ ৰেনু কৰিব লাগে ৰেনু কৰাৰ পিছত আকৌ সেই 4 বছৰলৈ মানে বস্তুটো আপগ্ৰেড হৈ যায় আৰু তেনেকুৱা 6 মাহৰ পিছত কোনো চাৰ্টিফিকেট নিদিয়ে খালি কামান এখন দিয়ে যেতিয়া ট্ৰেইনিং শেষ হ'ব ট্ৰেইনিং শেষ হোৱাৰ পিছত ডিউটি জইন কৰিবৰ কাৰণে এখন কামান দিব আৰু সেই কামানখনৰ ভেলিডিটি থাকিব 6 মাহ
ছমাহ পাৰ হৈ যোৱাৰ পিছত আপুনি পুনৰ ডিউটিৰ পৰা আহি আকৌ নিজৰ অফিচত গৈ যোগাযোগ কৰিব লাগিব। যোগাযোগ কৰাৰ পিছত আপোনাক আকৌ এখন কামান দিব, সেই কামানখন লৈ আপুনি আকৌ ছমাহ ডিউটি কৰিব পাৰিব। বস্তুটো তেনেকুৱা ধৰণৰ, কোনো ঘৰত বহি থাকিব নালাগে, অতি বেছি 10-15 দিন বহিব লাগিব। অফিচিয়েলি বস্তু যিহেতু হোমগাৰ্ডটো তেনেকুৱাই, কাৰণ 1947 চনৰ পৰা এইটো চলি আহিছে, ছমহীয়া কোৰ্চ, দুদিন হ'লেও ঘৰত বহিবই লাগিব। হোমগাৰ্ড চাকৰিটোৱে হ'ল এনেকুৱা। আৰু আপোনালোকে নাভাবিব যে ধৰি লওক একেবাৰে ছমাহ বহিব লাগে, ছমাহ বহিব নালাগে, অতি বেছি 15 দিন বহিব লাগে। তাৰপিছত আপোনালোকে আকৌ যোগাযোগ কৰিলে, অফিচত যোগাযোগ কৰিলে আপোনালোকে নিজে নিজে পষ্টিং পাই যাব। আৰু ট্ৰেইনিংটো সেই BLS দিন হ'ব আৰু ফুল ফেচিলিটিয়ে থাকিব। আগত যেনেকুৱা আগত হয়তো কম আছিলে, এতিয়া অলপ বেছি ভাল ফেচিলিটি হ'ব পাৰে যিহেতু এতিয়া আসাম পুলিচৰ আণ্ডাৰত গ'ল। আৰু সিমানখিনি আৰু ডিউটিবিলাক ভালেই, আপোনালোকে হোমগাৰ্ডত সোমাম বুলি যদি ভাবিছে সোমাব পাৰে, তেনেকুৱা আৰু বেলেগ একো নাই, হোমগাৰ্ডটো ভালেই আৰু ইমানখিনি আৰু। গতিকে তাত তোমালোকে কথাখিনি নিশ্চয় ভালকৈ বুজি পালা হোমগাৰ্ডৰ বিষয়ে। আৰু এনেকুৱা ধৰণৰ যিকোনো চাকৰি ৰিলেটেড বা ইনফৰ্মেশ্যনবোৰ যদি পাই থাকিব বিচাৰিছা মোৰ চেনেলটোৰ জৰিয়তে, তেনেহ'লে চেনেলটো প্লিজ চাই থাকিবা। আৰু আজিলৈ মই লৈছোঁ বিদায়, ধন্যবাদ, জয় অসম।